হেল্ল' ফ্ৰেণ্ডছ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই লৈ আহিছোঁ টিফিনৰ এটা হেল্ডি ৰেচিপি। আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। ৰেচিপিটোৰ বাবে মই প্ৰথমে লৈছোঁ 1 কাপ চুজি, লগতে লৈছোঁ 1 কাপ দৈ আৰু সোৱাদ অনুসৰি নিমখটো নিজৰ জোখ অনুসৰি ল'ব। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত মই এতিয়া অকণমান পানী দি ল'ম। আকৌ এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া মই পানী দি ল'লোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত মই আৰু অকণমান পানী দি লৈছোঁ। প্ৰায় মই আধা কাপমান পানী দি ল'লোঁ। এতিয়া মই এটা মিহি বেটাৰ তৈয়াৰ কৰি লৈছোঁ। এইখিনি এতিয়া মই 10 মিনিটমানৰ কাৰণে ঢাকি ৰাখি থ'ম। ইয়াত মই এতিয়া এখন পেন গৰম কৰি লৈছোঁ আৰু তাত দি দিছোঁ অকণমান মিঠাতেল আৰু মিঠাতেলখিনি ইয়াত গৰম হ'বলৈ দিছোঁ। ইয়াত এতিয়া মই দিছোঁ আধা চামুচ সৰিয়হ আৰু এয়া সৰিয়হখিনি ফুটি উঠিলে এতিয়া ইয়াত মই দি দিছোঁ মিহিকৈ কাটি লোৱা এটা পিঁয়াজ আৰু লগতে মই ইয়াত দি দিছোঁ এটা জলকীয়া আৰু এইখিনি মই এতিয়া 1 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম। 1 মিনিটমান ফ্ৰাই কৰাৰ পিছত ইয়াত মই এতিয়া পাচলিখিনি দি দিছোঁ। ইয়াত মই দিছোঁ গাজৰ, বিলাহী আৰু কেপচিকাম। এইখিনি মই মিহিকৈ কাটি লৈছিলোঁ আৰু পাচলিখিনি নিজৰ পচন্দ অনুসৰি দিব। এইখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম প্ৰায় 1 মিনিটমানৰ কাৰণে। বেছিকৈ ফ্ৰাই কৰিব নালাগে। পাচলিখিনি ফ্ৰাই নকৰাকৈও দিব পাৰি, খালি ফ্ৰাই কৰিলে টেষ্টটো ভাল হয় কাৰণে মই ফ্ৰাই কৰি দিছোঁ। চব্জিখিনি ফ্ৰাই কৰি হৈ গ'ল। এতিয়া এয়া গেছৰ চুইচটো অফ কৰি লৈছোঁ আৰু এইখিনি এতিয়া মই ঠাণ্ডা হ'বলৈ দিম। দহ মিনিটৰ পিছত এয়া বেটাৰটো দেখাইছোঁ। চাওক চুজিখিনি প্ৰায় ফুলি উঠিছে। এতিয়া মই ইয়াত 1 চামুচ ইনো দি দিছোঁ আৰু ইনোখিনি দি অকণমান মিক্স কৰি লৈছোঁ। বেছিকৈ মিক্স কৰিব নালাগে। আৰু এতিয়া ইয়াত চব্জিখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া ইয়াত চব্জিখিনি দি লৈছোঁ আৰু এইখিনিও এতিয়া ভালদৰে মিক্স কৰি ল'ম। এইখিনি মই এতিয়া মিক্স কৰি হৈ গ'ল। এতিয়া মই গেছত এখন আপাম পেন পাতি লৈছোঁ আৰু ইয়াত অকণমান তেল এনেদৰে সানি লৈছোঁ। এতিয়া ইয়াত মই বেটাৰখিনি দি ল'ম। ইয়াত মই 1 চামুচকৈ বেটাৰ দি লৈছোঁ। এইখিনি আটাইখিনি দি লোৱা হৈ গ'ল। এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু 4-5 মিনিটমানৰ কাৰণে গেছৰ ফ্লেমটো ল' কৰি সিজিবলৈ দিম। এয়া 4 মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই ল'লোঁ আৰু এটা ছাইড সিজি গ'ল। এতিয়া সিটো ছাইডো লুটিয়াই দিছোঁ। গোটেইখিনি মই এনেদৰে লুটিয়াই ল'লোঁ আৰু ইয়াত এতিয়া মই অকণমান তেল এনেদৰে ব্ৰাছৰ সহায়ত সানি লৈছোঁ। এয়া মই আটাইখিনিতে তেল অলপমান সানি দিছোঁ। আকৌ ঢাকনিখন লগাই 4 মিনিটমানৰ কাৰণে আকৌ এবাৰ সিজিবলৈ দিম। 4 মিনিটমানৰ পিছত এয়া আমাৰ নাস্তা ৰেডি হৈ গ'ল। এতিয়া এইখিনি মই গেছৰ পৰা নমাই লৈছোঁ। এয়া গোটেইখিনি মই এতিয়া প্লেট এখনলৈ উলিয়াই ল'লোঁ আৰু বাকী থকাখিনিও এতিয়া মই একেধৰণেই বনাই ল'ম। এয়া আমাৰ হেল্ডি আৰু কালাৰফুল নাস্তা ৰেডি হৈ গ'ল। এয়া মই বাদামৰ চাটনিৰ লগত ঘৰত খাবলৈ লৈছোঁ।
আৰু আনফালে মই এতিয়া টিফিনটো ৰেডি কৰি ল'ম। এনেদৰে আপোনালোকে বনাই এটা হেলথি টিফিন ল'ৰা ছোৱালীক স্কুললৈ দিব পাৰিব। আৰু মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।